নমস্কাৰ, আছো শিৱসাগৰৰ আমোলাপতি আৰু ইয়াতে আছে আপোনাৰ নামটি লৈ যোৱা টেম্পু পায় নামটি টেম্পু ষ্টেণ্ড আৰু তাৰ ওচৰতে মোৰ ভাগিনে মানে মোৰ ভাগিনৰ লগৰে খুব এখন ধুনীয়া ৰেষ্টুৰেণ্ট কাইলৈ অপেন কৰিবলৈ গৈ আছে। ময়ো এযোৰ আহিছোঁ যিহেতু পূজা পৰশুলৈৰ পৰা ষ্টাৰ্ট হৈ যাব একদম ধুনীয়া নতুন পৰিয়ালৰ লগত একদম ধুনীয়াকৈ এসাঁজ খাব পৰা কোৱালিটি টাইম স্পেণ্ড কৰিব পৰা এখন ৰেষ্টুৰেণ্ট। তো নামটো মই অমিছ ফাইন ডাইন ৰেষ্টুৰেণ্ট আৰু এইফালে শিৱসাগৰ টাউনৰ ফালৰ পৰা আহিলে আপোনালোকে ৰাইট ছাইড পাব আৰু এইফালে দিখৰ দলং যিটো ফালৰ পৰা আহে এইফালে লেফ্ট ছাইড এখন ৰেষ্টুৰেণ্ট কাইলৈ অপেন কৰিবলৈ গৈ আছে যিহেতু মোৰ ভাগিনৰ লগৰে খুলিছে। সেইকাৰণে মই আজি আহিছোঁ, মই ভিতৰলৈ গোটেইখিনি দেখুৱাম আপোনালোকক। আজিৰ পৰাই ভিডিঅ'টো ষ্টাৰ্ট দিছোঁ, কাইলৈ পৰিৱেশটো দেখাম। এইফালে যাব লাগিব ওপৰলৈ আৰু তাৰ ওপৰত আছে সাংৰিলা যি অলৰেডি মই ভিডিঅ' এটা দিয়ে থৈ দিছোঁ, তাৰ তলতে আছে অমিছ ফাইন ডাইন ৰেষ্টুৰেণ্ট। তো এতিয়া ভিতৰলৈ যাম। প্ৰথম ভাগিনৰ আগতে মোৰ ভিডিঅ'ত পাইছেই চাগে, হ'লে বহুদিন মানুহটো না পাত্তা হৈ আছিলে, ক'ত গৈছিলা? হ'লে থালিও আছে খুব ধুনীয়া। ৱেলকাম জনাব অমিছ ফাইন ডাইন ৰেষ্টুৰেণ্ট। মই এতিয়া ভিতৰত আহি গৈছোঁ, ভাগিনে আগতীয়াকৈ সোমাই গ'ল। এয়া ভাইটিক লগ পাব ইয়াৰে ন, তুমি নামটো কি আছিলে? মানৱজ্যোতি দুৱাৰ। এয়া চব তেওঁলোকে কাইলৈ কৰণ অপেনিং আছে, তেওঁলোকে মানে চবেই কামত ব্যস্ত। আৰু সোমাই মই প্ৰথম দেখাই দিছোঁ দেই, বৰ ধুনীয়া লাইটিং, মই প্ৰথম লাইটিংখিনি দেখাই দিছোঁ আৰু লাইটিংখিনিয়ে বৰ এটা ধুনীয়া মানে পজিটিভ ভাইবছ আমাক আনি দিছে। তো এয়া হৈছে, এইটো হৈছে তেওঁলোকৰ কাউণ্টাৰ ন, ভাইটিক লগ পাব। ভাইটিৰ নামটো কি আছিলে? পৰিৱেশটো দেখাই গৈছোঁ প্ৰথম ধুনীয়াকৈ, বৰ ধুনীয়া এটা পৰিৱেশ তেওঁলোকে চব খুব চাফ চিকুণ। আৰু একচুৱেলি মোৰ নামটো প্ৰিন্স ফুকন হয়, শিৱসাগৰে হয়, আৰু মোৰ অলৰেডি ইয়াত ওপৰত এখন ৰেষ্টুৰেণ্ট কাম বাৰ এখন আছেই সাংৰিলা। আৰু তাৰ পিছতে আমি মোৰ মা নামতে মই অমিছ বুলি এটা নতুনকৈ ৰেষ্টুৰেণ্টখন ষ্টাৰ্ট কৰিবলৈ লৈছোঁ। চ' এই 20 তাৰিখে আমি অপেনিং কৰিম। একচুৱেলি আমাৰ মেইন মটিভটো হৈছে আমি যিমানখিনি আপোনাৰ ধৰি লওক বিল হয় বা যিমানটো টোটেল চেল হয় আমাৰ দিনটোৰ ভাগত, গোটেইখিনি আমি তাৰে 5% এটা মানে আমি দুখীয়া ল'ৰা ছোৱালী যিখিনি ধৰি লওক একদম BPL তাৰমানে ধৰি লওক এইবিলাক দুখীয়া ল'ৰা ছোৱালী হয়, সেইখিনি ল'ৰা ছোৱালীক আমি ধৰি লওক ডনেট কৰিম যিকোনো প্ৰকাৰে। ধৰি লওক হয়তো খানা খোৱালোঁ, হয়তো স্কুলৰ বেগ দিবলৈ ট্ৰাই কৰিলোঁ, কিবা যিমান পাৰোঁ সেইখিনি ট্ৰাই কৰিম। আৰু লগতে মোৰ মা নামত খুলিছোঁ, চ' সেইটো কাৰণে মানে বেছি সেইটোত ফ'কাছ কৰি আছোঁ। আৰু লগতে আমাৰ ইয়াত মেইন কুজিনটো হ'ব আপোনাৰ ৰাতিপুৱা ব্ৰেকফাষ্টৰ পৰা আমি ষ্টাৰ্ট কৰিম। আৰু ইয়াত এনেকুৱা নহয় যে বহুত কিবা তাৰমানে ইণ্টেৰিয়ৰটো বা এম্বিয়েঞ্চটো চাই পিনে বহুত দামী হ'ব বা সেনেকুৱা নহয়, আমাৰ একদম কম দামৰ পৰা আছে। ধৰি লওক আপোনাৰ ব্ৰেকফাষ্ট ৰাতিপুৱা চলে বটৰে পৰা আছে, সেইটো 60 ৰুপিজৰ পৰা আমাৰ ষ্টাৰ্ট হয়। প্লাছ এথনিক থালিও আছে, এথনিক থালিখিনি আপোনাৰ ধৰি লওক আছামিজ থালিটো আমাৰ ভেজ থালি 100 ৰুপিজৰ পৰা ষ্টাৰ্ট আছে। সেইখিনিৰ পৰা টোটেল ইণ্ডিয়ান চাইনিজ কণ্টি গোটেইখিনি আমি ইয়াত ভাল লাগিছে। লাইটিংখিনি ইমানেই ধুনীয়াকৈ তেওঁলোকে কৰিছে মানে, মই কৈছোঁ নহয় পজিটিভ ভাইবছ এটা আহি গৈছে। আৰু তেওঁলোকে অলৰেডি ক'লে যে তেওঁলোকৰ 5% দুখীয়া ল'ৰা ছোৱালীক দিব। আৰু মই মানে তাত আগতে আহি এখন মানে ধুনীয়া লিফলেট এখন দেখিছোঁ, প্ৰত্যেক টেবুলতে আছে, মই সেইখন দেখাম আপোনালোকক। এইটো এটা কাউণ্টাৰ ন তোমালোকৰ? এইটো ইয়াতে কি হয়, ইয়াতে মানে ইয়াত একচুৱেলি আমি কি হয় সদায় কিমাননো বহি বহি খাওঁ চিটত, চ' তাৰ কাৰণে মানে স্পেচিয়েলি ইয়াত 10টা ছিটিং কেপাচিটি আছে, তাৰ তলত বহি তাৰমানে ধৰি লওক যিটো আমাৰ গাঁৱলীয়া ফিলিংটো গাঁৱলীয়া ফিলিং পাই যাব চব। এয়া চব মই দেখাই দিছোঁ ইয়াতে। তেওঁলোকে আৰু এটা বস্তু ক'লে ইয়াতে, যেতিয়া আহিব এইটো তেওঁলোকে চব এটা ষ্টেণ্ড ৰাখিছে ইয়াতে, মানে শ্বুজ যিসকলে চেণ্ডেল জোতা পিন্ধি আহে খুলি থ'ব লাগিব, হয়নে? আৰু ধুনীয়াকৈ ইয়াত বহি লৈ একদম ফিল লৈ লৈ খাব পাৰিব, চাওকচোন খুব ধুনীয়া। আৰু তেওঁলোকৰ বৰ ধুনীয়া চাফ চিকুণকৈ ৰাখিছে, সেইকাৰণে ভাল লাগে। সাংৰিলা মই আহিছোঁ, এইখনটো খুব ধুনীয়া চাফ চিকুণকৈ ৰাখা। আৰু এইটো হৈছে তাৰ থিমটো ব্লেক ন, ইয়াৰ থিমটো ব্লু এণ্ড মানে চকটো হোৱাইট পাৰ্পল আৰু ব্লু অলপ আছে ন, খুব ধুনীয়া লাগিছে। মই কৈছো লাইটিংখিনি এবাৰ দেখাই লৈছো, তাৰপিছত আমি মেনুখিনি চাম। পাৰ্কিঙৰ কিবা ব্যৱস্থা আছে? সেইটো খুব ধুনীয়া দেই, পাৰ্কিং লাগে আমাক। বাইক আৰু কাৰ পাৰ্কিং দুইটাই আছে, ডাইৰেক্টলি গেটৰ ভিতৰত পাৰ্কিঙৰ ব্যৱস্থাও ৰাখিছে। মই এফালে অকণমান দেখাই দিছো, মই এতিয়া অকণমান বহিম, কাৰণ এইটো এটা তেওঁলোকৰ যে বাৰ্থডে চাৰ্থডেৰ কাৰণে আহিব পাৰিব ন, ইয়াত 8জন বহিব পাৰিব ন, 8জন প্লাছ 10জন, 10জন আমি এইখন
টেবুল যদি ধৰি লওক এটা বাৰ্থডে পাৰ্টি আছে যাৰ 10টা মানুহ আছে তেতিয়া তেওঁলোকৰ কাৰণে 10জন গেষ্টৰ কাৰণে আমি এই টেবুল দুটা সোপাই পেনি প্ৰতিখন টেবুলতে আছক অমিছ অমিছৰ কাৰণ বিখাল হয়নে অমিছৰ এটা অৱদানে শেখুৰ জীৱন সলনি কৰি দিব পাৰে অমিছৰ প্ৰতিখন বিলৰ পৰা 5% অৱদান অনাহাগ্ৰস্ত শিশুসকলৰ বাবে আহক আমি সহায়ৰ হাত আগবঢ়াওঁ খুব ভাল লাগিছে এইটো তেওঁলোকৰ অফিচিয়েল ফোন নাম্বাৰ ন তোমালোকৰ আৰু এইটো এড্ৰেছটো চাওক এড্ৰেছ ফাৰ্ষ্ট ফ্ল'ৰ ACB ৰোড অপজিট নামটি টেম্পু ষ্টেণ্ড নিয়েৰ চেণ্ট্ৰেল মাৰ্কেট শিৱসাগৰ আছাম আৰু এইটো তেওঁলোকে অসমীয়াত এফালে দিছে আৰু এইটো ইংৰাজীত দিছে খুব ভাল লাগিছে মানে তেওঁলোকে যে দুখীয়া ল'ৰা ছোৱালীৰ কাৰণে ভাবিছে এইটো খুব ভাল লাগিছে কাৰণ সকলোৱে এনেকুৱা কাম নকৰে ন কিন্তু তেওঁলোকে খুব ভাল লাগিছে এইটো চাওক মই এইকাৰণে আহি খুবেই ভাল লাগিছে লগত বহি মেনু চাই আছোঁ চাওক মেনুখনো খুব ধুনীয়া অমিছ খুব ধুনীয়া ফাইন ডাইন ৰেষ্টুৰেণ্ট কালাৰটো খুব ধুনীয়া লাগিছিলে ব্লু কালাৰ ন ব্লু চাগে ফেভৰেট চাগে ব্লু এণ্ড হোৱাইট লাগিছে আৰু চাওক মই দেখাই দিছোঁ তেওঁ ভাইটিয়ে যে কৈছিলেই চাওক 60 টকাৰ পৰা এইটো ব্ৰেকফাষ্ট হ'ব ন চলে বাটোৰে গোটেইখিনি আছে চাওক 60 টকা এইটো 120 টকা মানে আপোনাৰ পনীৰ ডোছাটো ন বাকী গোটেইখিনি আপোনালোকে পাব তাৰপাছত এইটো হৈছে ব্ৰেকফাষ্ট মেনু ব্ৰেকফাষ্ট তাৰ পৰা নেক্সট পেজত পাব আছামিজ থালি চাওক বহুতত দেখিবলৈ পোৱা নাযায় কিন্তু তেওঁলোকে ৰাখিছে আছামিজ থালি তাতে ভেজ থালি তেওঁলোকৰ ষ্টাৰ্ট হ'ব 100 যিটো ভাইটিয়ে অলৰেডি কৈছিলে ন 100ৰ পৰা তোমাৰ অমিছ স্পেচিয়েল পনীৰ থালিও 250 তেনেকৈ চিকেন থালি 180 লোকেল চিকেন থালি 250 তেনেকৈ আছে বহুত মই দেখাই দিওঁ ইমোশ্যন বহুতত নাপাওঁ সেইকাৰণে থেংক ইউ দেই ভাই ভাগিৰ থেংক ইউ এইটো বহুতত পাবলৈ নাপায় হয়নে ভাগিৰ কিছুমান ধুনীয়া ধুনীয়া ৰেষ্টুৰেণ্ট যাওঁ কিন্তু এইটো মিছ কৰোঁ তো এওঁলোকে দিছে চব 210 আৰু এটা বস্তু খুব ভাল লাগিছে এইটো চব বহুতত মানে কি হয় ফুল ল'ব লাগে হাফ ন এইটো ভাল তেওঁলোকে কৰিছে চব মানে মই কৈছে নহয় তেওঁ কৈছে যে সকলোৱে আহিব পাৰে নাভাবিব যে এইখন খুব ধুনীয়াকৈ তেওঁলোকে ইণ্টেৰিয়'ৰ কৰিছে বহুত দাম হ'ব সেইখন ইণ্ডিয়ান থালি সেইকেইটা মই দেখাই দিছো আপোনালোকে অমিছ স্পেচিয়েল ইয়াতো আছে 450 এইটো বহুত ভাল হ'ব ন ৰুটি তন্দুৰী ৰুটি থাকিব আপোনাৰ পোলাও থাকিব এটা প্লেইন ৰাইচ থাকিব আকৌ আপোনাৰ চিকেনৰ এইটো মানে ডাঙৰ এটা ধামাকা মানে থালি হ'ব চিকেন কাবাব পাব খুব ধুনীয়া তন্দুৰী চিকেন পাই নি তোমাৰ তন্দুৰী চিকেন পাব তন্দুৰী চিকেন পাব তন্দুৰী চিকেনটো ভাল লাগিছে খুব বিচাৰোঁ কিন্তু ইয়াত খুব ধুনীয়া থেংক ইউ দেই আকৌ ইয়াত 369ত হাফ দিব আৰু তন্দুৰী ফুল হ'লে 599 তাৰপিছৰ পেজত পাব ৰাইচ এণ্ড বিৰিয়ানী ৰাইচ প্লেইন ৰাইচ 99ত পাব জিৰা ৰাইচ 129 তেনেকৈ তেনেকৈ আছে গোটেইখিনি ইণ্ডিয়ান এইখিনি আছে টাৱা ৰুটি ৰুটি পাব 20 টকা তেনেকৈ আছে কোনোবাতে কৈছিলা যে আৰু তাতে মেইন কথাটো হৈছে মানে চিকেন বিৰিয়ানী যিটো আমাৰ এইটো পেন ফ্ৰাইডটো নহয় আমি যিটো চিকেন বিৰিয়ানী বনাম একদম অৰিজিনেল দাম বিৰিয়ানী টাইপ বনাম এইটো খাবলৈ আহিব লাগিব খাই লৈ ৰিভিউ দিম ধুনীয়াকৈ খাইছোঁ ফ্ৰাইড ৰাইচ ধুনীয়াকৈ 3টা ভেজ নন ভেজ মিক্স ধুনীয়াকৈ আছে ইয়াৰ লাষ্টত আছে চালাড অনিয়ন গ্ৰীণ তেনেকৈ আছে ধুনীয়াকৈ চব বহুত ধুনীয়াকৈ আছে লাষ্টত আপোনালোকে ডিজাৰ্টত পাই যাব গোলাপ মই আগৰ ভিডিঅ'টো কৈছোঁ আমাৰ অসমীয়া যুৱকে এনেকুৱা কাম কৰিলে খুবেই ভাল লাগে প্ৰথমতে চাংৰিলা তাৰপিছত এতিয়া অমিছ মাৰ নামত খুলিছা ন সেইকাৰণে খুব ভাল লাগিছে মানে মই এই ভাগিনে এইকাৰণে থেংক ইউ দিছোঁ ভাগিনে মোক আজি ফোন কৰিলে যে মোৰ লগৰ এজনে এনেকুৱা খুলিছে মই আহিহে গম পালোঁ যে চাংৰিলাও তোমালোকৰে হয় আৰু একেটাই বিল্ডিং এইকাৰণে খুব ভাল লাগিছে 07-8123-812 এইটো নাম্বাৰ যোগাযোগ কৰি ল'ব এইটোৱে নাম্বাৰ ন এইটোৱে নাম্বাৰ মই আকৌ এবাৰ দেখাই দিছোঁ নাম্বাৰটো খুব ধুনীয়া লাগিছে কালিৰ কাৰণে শুভেচ্ছাটো আজি জনাই দিছোঁ কালি ধুনীয়াকৈ আহিম ল'ৰাটোৱে মানে আমাক খালি বহুত দেৰি ৰখালে ন সি খুব ধুনীয়াকৈ আহিছে কাৰণ বহুত ধুনীয়া প্ৰথমতে টি শ্বাৰ্ট পিন্ধি আছিলে ন এতিয়া সি এঘণ্টামানৰ পিছত বহুত ধুনীয়াকৈ আহিছে বাৰু ফাক্কা নুডলছ আহিলে খুব ধুনীয়া প্ৰেজেণ্টেশ্যন আমাৰ আহি গ'ল তন্দুৰী চিকেন ফাক্কা নুডলছ মোৰ ৰুটি তাৰপিছত আৰু এইফালে খালোৱে তো এইফালে ভাগিন থেংক ইউ ভাগিনে খুৱালে দেই আজি তুমি অহাৰ কাৰণেও বহুত ভাল লাগিলে ভিতৰ সোমাই গলো সেয়া চব ভাগিন আজি ধুনীয়াকৈ ৰেড হৈ আহিছে গুড মৰ্ণিং প্ৰিন্স এয়া প্ৰিন্স আজি ব্লেক হৈ আছে আৰু এফালে বৰ্তা আজি খুব ধুনীয়াকৈ আহিছে এয়া প্ৰিন্সৰ মানে দেউতা মই বৰ্তা বুলি কৈছো এয়া বৰমা প্ৰিন্সৰ মা এইফালে বা ন সৰু বা আৰু এইফালে ডাঙৰ বা প্ৰিন্সৰ খুব ধুনীয়াকৈ ছবি আহিছে এতিয়া পৰিৱেশটো দেখাই দিছোঁ আপোনালোকে আহিব ৰেডি হৈছে সকলো আমাৰ কাৰণে আজি মুকলি হৈ যাব এয়া ফিটা লাগি গ'ল ধুনীয়াকৈ ফিটা কাটি অমিছ আমাৰ কাৰণে আজিৰ পৰা মুকলি হৈ যাব মুকলি হ'বলৈ আৰু এয়া হৈছে তেওঁলোকৰ ষ্টাফ